নমস্কাৰ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে বিং ফেশনেবল উইথ হিৰালৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ৰ বিশেষ হৈছে এটি ব্লেক স্মোকি আইজ খুব সহজে মই কৰি দেখাম কাজল ইউজ কৰি। বেলেগ আই মেকআপ কৰিব নাজানিলেও এইটো ব্লেক স্মোকি আইজ সকলোৰে বাবে ইজি হ'ব যিসকলে বিচাৰে যিকোনো অকেজনত মেকআপ কৰিবৰ কাৰণে। ভিডিঅ'টো শেষলৈকে চালে নিজে গম পাব যে কিমান ইজি হয়। যিসকলে একেবাৰে নাজানে তেওঁলোকৰ কাৰণেও খুব ইজি হৈ যাব। তেনেহ'লে বেছি পলম নকৰি আহক ভিডিঅ'টোলৈ একবাৰ। ভিডিঅ'টোলৈ যোৱাৰ আগতে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই। ফাৰ্ষ্ট মই এনেকুৱা ধৰণৰ ব্ৰাছ এডাল লৈছোঁ আৰু যিকোনো এটা আপুনি পেলেট ল'ব পাৰে য'ত ব্ৰাউন কালাৰৰ আই শ্বেডো থাকে। তেনেকুৱা ধৰণৰ কালাৰ এটা লৈ মই ক্ৰিজ লাইনত এপ্লাই কৰিছোঁ আৰু ক্ৰিজ লাইনৰ পৰা মই ভিতৰৰ ফালেও আনিম। এনেদৰে এই কালাৰটো প্লেচ কৰি জাষ্ট ব্লেণ্ড কৰি গ'লেই হ'ল। তাত আৰু বেলেগ একো কৰিবলগীয়া নাথাকে, অনলি ব্লেণ্ডিঙৰ ওপৰতে ডিপেণ্ড কৰিব। নেক্সট মই আকৌ লাইট কালাৰৰ এটা ব্ৰাউন কালাৰ লৈ ক্ৰিজ লাইনৰ পৰাই মই ওপৰ ফালে ব্লেণ্ড কৰিম। এইবাৰ ভিতৰৰ ফালে নহয়, মই ওপৰ ফালে ব্লেণ্ড কৰিম যাতে লাইট কালাৰটো ওপৰ ফালে বেছি ভালকৈ ভিজিবল হয়। মই তেনেকুৱাকৈ ব্লেণ্ড কৰিম। এই সকলোবোৰ ব্লেণ্ডিঙৰ ওপৰতে ডিপেণ্ড কৰিব। যিমান স্মুথ ব্লেণ্ডিং হ'ব সিমান ধুনীয়াকৈ আই লুকটো ফুটি উঠিব। এয়া হৈ গ'ল ব্লেণ্ডিং। এতিয়া মই কাজল ইউজ কৰিম আৰু আপোনালোকে যিকোনো কাজল ল'ব পাৰে, কিন্তু এটা কথা মনত ৰাখিব যে কাজলটো স্মাচ প্ৰুফ হ'ব নালাগে, কাৰণ যেতিয়া স্মাচ প্ৰুফ হ'ব তেতিয়া সেইটো আমি ব্লেণ্ড কৰিব নোৱাৰিম। এতিয়া আমি কাজলটো আইলাইনাৰ লগোৱাৰ দৰে লাষ্ট লাইনৰ একদম ক্ল'জলি মই এপ্লাই কৰিম। তাৰ পাছত মই এডাল ব্ৰাছেৰে যিডাল ব্ৰাছেৰে মই আই শ্বেডো ব্লেণ্ড কৰিছিলোঁ সেই ব্ৰাছডালেৰে মই ব্লেণ্ড কৰিম। এয়া দেখিছে খুব ধুনীয়া এটা ইফেক্ট আহি গ'ল। ওপৰ ফালে ধুনীয়া লাইট কালাৰ আৰু সন্মুখৰ ফালে ডাৰ্ক কালাৰ, খুব ধুনীয়া ইফেক্ট হয়, দেখিব পাৰিছে। এতিয়া মই ছেম যিটো ডাৰ্ক কালাৰৰ আই শ্বেডো মই ওপৰ ফালে এপ্লাই কৰিছিলোঁ সেই আই শ্বেডোটোৱে মই লোৱাৰ লাষ্ট লাইনৰ তলতো মই ধুনীয়াকৈ স্মাচ কৰি দিম আৰু অকণমান হাইলাইটাৰ লগাইছোঁ ব্ৰাউ বন আৰু ইনাৰ কৰ্নাৰ। আৰু নেক্সট কমপ্লিট কৰিবৰ কাৰণে মই এপ্লাই কৰিছোঁ মাস্কাৰা। লগতে আপোনালোকে যিসকলে বিচাৰে তেওঁলোকে ফলচেছো এপ্লাই কৰিব পাৰে, কাৰণ ফলচেছটো বিশেষকৈ এপ্লাই কৰিলে আৰু বেছি ধুনীয়া হৈ যাব মেকআপটো। গতিকে এইটো হৈছে সম্পূৰ্ণ লুক। এইখিনিতে আৰু এটা ষ্টেপ কৰিব পাৰে, নকৰিলেও কথা নাই, মই ইয়াত কৰিছোঁ। আই শ্বেডোখিনিৰ ছাইডকেইটা মই ক্লিন কৰি গৈছোঁ যাতে এটা ধুনীয়া শ্বেপ এটা দিব পাৰোঁ, সেই হিচাপে মই ক্লিন কৰিছোঁ।